সুন্দৰ কাৰ্যসূচী আৰু দিহানাম আমাৰ সংস্কৃতিৰ উপাদান দিহানামৰ এক প্ৰতিযোগিতা হ'ল ইয়াত কাইলৈ হ'ব ৰাসলীলা হ'ব ৰাসলীলা গতিকে আৰম্ভ কৰিলে আজি আমি প্ৰথমে ফ্লেগ হোষ্টিং কৰিলোঁ তাৰপিছতে আমাৰ দিহানাম ভাগে আমি আৰম্ভ কৰিছোঁ বৰ ভাল লাগিছে প্ৰায় বাৰটামান প্ৰতিযোগাই কৰিছে সুন্দৰ পৰিৱেশ গতিকে আমি তাৰপিছতে এতিয়া আমাৰ এই ধৰ্মসভা ভাগি আছে তাৰপিছতে আমি ডান্স প্ৰতিযোগিতা ধৰ্মীয় ভিত্তিত কৰিম বুলি ভাবিছোঁ দিহানামটো ধৰ্মীয় এনেই আপোনাৰ ৰাস দুদিন মানে দুদিন পাতিব লাগে আচলতে ৰাস উপলক্ষে ৰাস উপলক্ষে আমি এদিনীয়া কাৰ্যসূচী এইটো কৰিছোঁ আৰু এদিন ৰাস ভাগ কৰিম কাইলৈ আমাৰ সুদূৰ শোণিতপুৰৰ পৰা আহিব নাশংকৰ তাৰপৰা আহিব আপোনালোকে আহিব দেখিবলৈ পাব মানে এটা সুন্দৰ পৰিৱেশ এইটো আমাৰ এই জেগাতে আমাৰ জেগাখিনি এইখিনি বৃহত্তৰ বেলতলা হেৰি দক্ষিণ বেলতলা হাইস্কুল ইয়াতে এইখিনি বনাই বাৰটা তলা প্ৰাইজ মানে আমি থ্ৰী থাউজেণ্ড টু থাউজেণ্ড ওৱান এনেকৈ দিছোঁ হেৰি কৰোঁ কালিটো বৃন্দাবনৰ আমাৰ সাতটা সাতটা পৰা আৰম্ভ হ'ব আপোনাৰ কৃষ্ণ জন্মৰ পৰা গোটেইখিনি আৰু কৰিব আৰু তেওঁলোকে গতিকে সেয়া আমাৰ আয়োজনত হৈছে অঁ উদ্যোগত মানে আমাৰ ৰাইজৰে উদ্যোগত কিন্তু আমি বেলতলাবাসীৰ যোগত বিগত আমি দহ এঘাৰ বাৰত আমি কৰিছিলোঁ মহিলাসকলে কৰিছিলোঁ কিন্তু প্ৰথমতে আমাৰ ৰাইজ ইয়াৰ আছিলে আমাৰ হৰে কৃষ্ণ তালুকদাৰ তেখেত স্বৰ্গগামী হৈছে হৰ গায়ন এনেকৈ বহুত কেইজন লোক আছিলে তেখেতসকলো আমাৰ লগত লাগিছিলে তাৰপিছতে গৈ আমি তিনি বছৰ কণ্টিনিউ কৰাৰ পিছত কিছু অসুবিধাৰ কাৰণে আমি ৰৈ দিলোঁ আকৌ এবাৰ ৰাইজৰ দাবী যে আমি সেই মানুহৰ ৰাগ ভাগি চাম গতিকে ভাবিলোঁ কৰিম বুলি কষ্ট হৈছে অৰ্থ সংগ্ৰহ কৰোঁতে বৰ কষ্ট অনুষ্ঠান এটা পাতিবলৈ যাওঁতে চবতকৈ ডাঙৰ বস্তু এইটোৱেই গতিকে আমি সংস্কৃতি জীয়াই ৰাখিবলৈ হ'লে নিজৰ মান সন্মান বাদ দিওঁ আমি সেই মানে ত্যাগ স্বীকাৰ কৰিবলৈ আৰু অনুষ্ঠান জীয়াই তেতিয়াহে থাকিব এতিয়াও আপোনাৰ লগত ইমানখিনি মানুহ থিয় হৈ আছে মানে এতিয়া বুজায় যে আপুনি সমৰ্থন কিছু পাইছে অঞ্জু বৰাই তো এইখিনি মানুহক ধন্যবাদ মই মোৰ লগৰ সহযোগীসকলক অশেষ ধন্যবাদ দিছোঁ বিশেষকৈ মানে কেইগৰাকীমান মানুহ ইমান লাগিছে মোৰ লগত আৰু কেইজনমান মতা মানুহ মানে মোৰ আচলতে পুত্ৰ ভাতৃ এনেকুৱা ইমান লাগিছে ভাবিব নোৱাৰি কিছুমান আছে নাই লগা আজি কিন্তু আহিছে আমাৰ স্থানীয় পাৰিষদো আহিছে আহি ফ্লেগ হষ্টিং কৰিলে তেখেতৰ লগাই আমি ফ্লেগ হোষ্টিং কৰালোঁ গতিকে যথেষ্ট উচ্চ অলপ আগতেতো ইয়াত একে বিহু পূৰা নাচি আছে মহিলাসকলে কেইবাজনো ঘূৰিলে ৰাইজৰ ঘৰে ঘৰে গ'ল ডোনেশ্যন তুলিলে প্ৰগ্ৰেম আজি বহুতে ভাল লাগিছে কালি দিনটো বহুত ভাল লাগিব তাৰ নেক্সট দিনাখন বহুত বেয়া লাগিব বহুত বেয়া লাগিব তাকে কৈছো আজি আজি ৰাস বুলি ৰাস বুলি মানে হেৰি কৰি আমি আজি তিনিমাহমানৰ পৰা একদম পূৰা ওতঃপ্ৰোতভাৱে জড়িত হৈ লাগি আছো আৰু এতিয়া বেয়া লাগিব আৰু পৰহিৰ পৰা এইখিনিয়ে